নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বৰ্তমানে আপোনালোকে যিখিনি কুকুৰা দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰা আৰু ইহঁতৰ বয়স হৈছে 47 দিন। এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে বৰ্তমানে আমি এই লোকেল কুকুৰাবোৰৰ দানাৰ খৰচ কম কৰিবৰ কাৰণে ইহঁতক কি কি খাবলৈ দি আছোঁ সেই বিষয়ে। এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব, আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল, বৰ্তমানে আপোনালোকে এটা দেখিবলৈ পাইছে, আমি ইয়াতে কমাৰ্চিয়েল দানাৰ লগত ধান মিহলি কৰি দিছোঁ। ইহঁতৰ দানাৰ খৰচ কম কৰিবৰ কাৰণে বৰ্তমানে আমি ইহঁতক কমাৰ্চিয়েল দানাৰ লগত ধান মিহলি কৰি খুৱাই আছোঁ। যদি আমি কমাৰ্চিয়েল দানাৰ লগত ধান মিহলি কৰি ইহঁতক খাবলৈ দিওঁ তেতিয়া দানাৰ খৰচো কম হৈ যায়, লগতে কুকুৰাবোৰ দেখিবলৈ আকৰ্ষণীয় হয়। এই লোকেল কুকুৰাবোৰ যিহেতু এতিয়া প্ৰায় ডাঙৰ হৈ গৈছে সেইকাৰণে আমি ইহঁতক কমাৰ্চিয়েল দানাৰ লগত ধান মিহলি কৰি খাবলৈ দি আছোঁ। আমি লোকেল কুকুৰাৰ কাৰণে যিটো ষ্টাৰ্টাৰ দানা আহে তাৰ লগত ইহঁতক ধান মিহলি কৰি খাবলৈ দি আছোঁ। লগতে আপোনালোকে দেখিবলৈ পাইছে আমি কুকুৰাবোৰৰ সন্মুখত এনেকৈ কলপাত ৰাখি দিছোঁ। আমি ইহঁতক এতিয়া কলপাত খাবলৈও শিকাই আছোঁ। আমি ইহঁতক প্ৰথমবাৰ কলপাত খাবলৈ দিছোঁ সেইকাৰণে চাগে ইহঁতে এতিয়া কলপাতখিনি ভালকৈ নাখাব। আমি ইহঁতক এতিয়া প্ৰতিদিনেই এনেকৈ অলপ অলপকৈ কলপাত কাটি খাবলৈ দিম, আৰু যেতিয়া সিহঁতৰ অভ্যাস হৈ যাব তেতিয়া সিহঁতে ভালদৰে খাব। কলপাত ইহঁতক আমি সৰু সৰুকৈ কাটিও খাবলৈ দিব পাৰোঁ, নাইবা এনেকৈও দিব পাৰোঁ, কিন্তু আমি প্ৰায় ইহঁতক এনেকৈয়ে খাবলৈ দিওঁ। কলপাত যদি আমি কুকুৰাবোৰক খাবলৈ দিওঁ তেতিয়া কুকুৰাবোৰৰ দানাৰ খৰচো কম হয়, লগতে কলপাতৰ পৰা কুকুৰাবোৰে বিভিন্ন ধৰণৰ পুষ্টিও লাভ কৰে যাৰ বাবে কুকুৰাবোৰ সুস্থ থাকে, লগতে কুকুৰাবোৰৰ ওজনো সোনকালে বৃদ্ধি হয়। আমি বৰ্তমানে এই কুকুৰাবোৰক ধান আৰু কলপাতৰ লগতে মাজে মাজে চাউলো খাবলৈ দিওঁ। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকক এটা গুৰুত্বপূৰ্ণ কথা জনাই দিব বিচাৰিছোঁ যে আপোনালোকে চাউল কুকুৰাবোৰক বেছিকৈ খাবলৈ নিদিব, কিয়নো যদি আপোনালোকে বেছিকৈ চাউল কুকুৰাবোৰক খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ পেটত পেলু হয় যাৰ কাৰণে কুকুৰাবোৰে দানা পানী খোৱা কম কৰি দিয়ে, সিহঁতৰ ওজন কম হৈ যায় আৰু শেষত সিহঁতৰ মৃত্যু হৈ যায়। আপোনালোকে মাজে মাজে চাউল সিহঁতক খাবলৈ দিব পাৰে, কিন্তু যদি আপোনালোকে চাউল সিজাই তাৰ লগত ধানৰ মলি, ৰাইচ পলিচ আৰু চাপৰ মিহলি কৰি সিহঁতক খাবলৈ দিয়ে তেন্তে সেইটো বেছি উপকাৰী হয়। বন্ধু বান্ধৱীসকল, লোকেল কুকুৰাবোৰক যদি আমি কেৱল কমাৰ্চিয়েল দানা খুৱাই পোহপাল দিওঁ তেনেহ'লে আমি অধিক লাভান্বিত হ'ব নোৱাৰিম, কিয়নো কমাৰ্চিয়েল দানাৰ দাম অত্যাধিক হৈ গৈছে। সেইকাৰণে কমাৰ্চিয়েল দানাৰ সমান্তৰালভাৱে সিহঁতক এনেকৈ ঘৰুৱা খাদ্য খাবলৈ দিব লাগে, আৰু যদি আমি সিহঁতক এনেকৈ ঘৰুৱা খাদ্য খুৱাই পোহপাল দিওঁ তেনেহ'লে সিহঁতৰ ওজন বৃদ্ধি হ'বলৈ অলপমান সময় লাগিব পাৰে, কিন্তু তাৰ পৰা আমি অধিক লাভান্বিত হ'ব পাৰিম। আৰু কুকুৰাৰ কাৰণে কম খৰচতে আমি কেনেকৈ ঘৰুৱা খাদ্য প্ৰস্তুত কৰিব পাৰোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে সেই বিষয়ে আমি বহুতো ভিডিঅ' আপলোড কৰি থৈছোঁ, আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। সেই লিংকটো ক্লিক কৰি আপোনালোকে গোটেইকেইটা ভিডিঅ' চাব পাৰে।